গাইজ, আজি মোৰ হৈছে ছেকেণ্ডটো ৰোজা আৰু এতিয়ালৈকে বৰ্তমান ভালেই লাগি আছে গাটো। কালি অকণমান কোৰাণ পঢ়ি থাকোঁতে দুটামান বজাত গাটো অকণমান বেয়া লাগিছিলে, তাৰপাছত অকণমান দেৰি শুই দিয়াৰ পিছত আকৌ ভাল লাগি গ'ল। আজিও ভালেই লাগিছে, একো বেয়া লগা নাই। ফজৰত নামাজ পঢ়ি কোৰাণ পঢ়া পাছতে মই শুই গ'লোঁ, তাৰপাছত একেবাৰে 10 বজাত উঠিছোঁ আৰু আজি বেটীহঁতৰ এক্সাম শেষ হ'ব আৰু বেটীক আনিবলৈ গৈছে বাপেকে। গধূলিলৈকে বেটী আহি পাই যাবহি। মই পিছফালে এনেই অকণমান ওলাই আহিছোঁ, ভাল লাগিছে। অকণমান অকণমান বতাহ মাৰি আছে, বহুত ভাল লাগিছে। শুই উঠিয়ে আমি কি কৰোঁ, 10 বজাত উঠোঁ। তো উঠিয়ে কি কৰোঁ, বুটখিনি বইল কৰি দিওঁ, তিৱাই থাকে, বুটখিনি বইল কৰি দিওঁ, ডিমো বইল কৰি দিওঁ। বইল কৰা কামখিনি ৰেডি হৈ থাকে, তাৰপাছত এতিয়া গা পা ধুই নামাজ কোৰাণ পঢ়ি একেবাৰে অকণমান দেৰি ৰেষ্ট ল'ম, শুম তাৰমানে। তাৰপাছত 2টামান বজাত আহি আকৌ বনোৱা সিজোৱাত লাগি যাম। আৰু এতিয়া ডিমো বইল কৰি দিলোঁ, বুটো বইল কৰি দিলোঁ। 2টামান কাঁহী বাতি আছিলে মাজিবলৈ, সেইকেইটা মজা হ'ল। উঠি ঘৰ চৰ সাৰি চব কাক ফিনিছ, এতিয়া বেলেগ একো কাম নাই। এতিয়া যাম চিধা গাটো ধুম, তাৰপিছত কোৰাণ পঢ়িম, তাৰপিছত আকৌ জোহৰৰ ৱাক হ'ব, জোহৰৰ নামাজ পঢ়িম, তাৰপিছত শুম, তাৰপিছত আকৌ বনোৱা সিজোৱা, সদায় যিখিনি সেইখিনি আৰু। বাকী মানুহ চব কামে কামে ওলাই গ'ল আৰু শুই থকাবিলাক শুই আছে, আৰু আমি দুজন উঠি লৈ আৰু আমি দুজনী উঠিলোঁ। আজি ইফতাৰত কি হ'ব ৰিজোৱা না? আজি খিচিৰি হ'ব। আজি আৰু ময়ো কিবা এটা বনাম, আজি কিবা এটা বেলেগ আইটেম এটা বনাম বুলি ভাবিছোঁ, দেখুৱাম আপোনালোকক, আপোনালোকে বনাব পাৰিব। এতিয়া আমি দুজনী উঠিলোঁ, অকণমান টাইম ৰৈছোঁ, তাৰপিছতে গা ধুম, নামাজ পঢ়িম, কোৰাণ পঢ়িম আৰু। হাই গাইজ, মই এতিয়া বৰ্তমান ৰেডি হৈ গ'লোঁ নামাজ পঢ়িবলৈ, কোৰাণ পঢ়িবলৈ গা ধুই আজৰি হ'লোঁ। তাৰপাছত এতিয়া যাওঁ আজান দিবলৈ, আৰু আধা ঘণ্টা আছেই, আধা ঘণ্টাত মই কোৰাণ এক্সিপেৰা পঢ়ি ল'ব পাৰিম। তো ভাবিছোঁ কোৰাণকে পঢ়ি লওঁগৈ, তাৰপৰা নামাজ পঢ়িম, তাৰপৰা আকৌ কোৰাণ পঢ়িব লাগিব, তেনেহ'লে মই কোৰাণ পঢ়ি লওঁগৈ। আমাৰ ঘৰত এটা আৰু নামাজ চুটিন চিটিকি আছিলে নানীয়েকৰ ঘৰত, আজি আহিছে, ৰোজা ধৰিছে পূৰা, আৰু আজিৰ পৰা ঘৰত থাকিব। 3 তাৰিখৰ পৰা স্কুল আছে, স্কুল খুলিলে স্কুললৈ যাব, ৰোজা ধৰিব। এতিয়া মই নামাজ পঢ়ি কোৰাণ পঢ়ি আহি গ'লোঁ আৰু এতিয়া মই ডাইৰেক্ট বিচনালৈ আহিছোঁ, মাত্ৰ 20 মিনিট হোম, তাৰপাছত ইফতাৰি বনাবলৈ যাম। আৰু অকণমান নোহোৱাকৈ মই একোৱে কৰিব নোৱাৰোঁ এতিয়া, কাৰণ বহুত টোপনি টোপনি লাগিছে, গাটো বেয়া লাগিছে। অকণমান মই শুই লওঁ, তাৰপাছত লগ পাইছোঁ আপোনাৰ পাকঘৰত। বাই বাই। আজি ইফতাৰত মই এটা নতুন ৰেচিপি বনাম, ৰেচিপিটো ময়ো প্ৰথমবাৰ বনাম, মই নিজৰ আইডিয়া কৰি বনাম আৰু আপোনালোককো, আপোনালোকৰ আগতো শ্বেয়াৰ কৰিছোঁ, যদি ভাল লাগে আপোনালোকে এবাৰ ট্ৰাই কৰিব। আৰু কেনেকুৱা লাগিব খাই ময়ো এতিয়ালৈকে গম নাপাম, আজি প্ৰথমবাৰ মই ট্ৰাই কৰিম, এনেকৈ বনাই চাম বুলি ভাবিছোঁ। আৰু তেনেহ'লে আহক আপোনালোকে বস্তুখিনি মোৰ লগতে চাই লওক, কিন্তু খাই কেনেকুৱা লাগিব মই খোৱাৰ পিছতহে গম পাম, তাৰ টেষ্টটো ময়ো নাজানো। আজি প্ৰথম ট্ৰাই কৰিম, মই নিজে আইডিয়া কৰি বনাব লৈছোঁ, তেনেহ'লে আহকচোন চাওঁ। মাংসখিনি কিমা কৰি ল'লোঁ, এইখিনি কিমা কৰা হৈ গ'ল। অলপমান ময়দা লৈ লৈছোঁ, ময়দাখিনিতে মই অকণমান নিমখ দিলোঁ আৰু কালজিৰা দিছোঁ, অকণমান মই জালুকৰ গুড়িও দি দিছোঁ। আৰু এইখিনি দেখিছে নহয়, এইখিনি হৈছে ধনিয়াৰ চাটনি আৰু এইখিনি হৈছে পদিনাৰ চাটনি, এই দুইখিনি মিক্স কৰি পিনে মই সানি ল'ম। প্ৰথমতে মই গৰম কৰি লোৱা ঘিউখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি পানী নিদিওঁ, এই চাটনিখিনিৰে, ধনিয়া চাটনি আৰু পদিনা চাটনিখিনিৰে মই খচি ল'ম। এয়া চব ইমান ধুনীয়া এটা গ্ৰীণ কালাৰ হৈ গ'ল কালাৰ। এখন মুচি ল'লোঁ আৰু ইয়াতে মই বেলিব লাগিব, কাৰণ বেলনীখনতকৈ ডাঙৰ হ'ব। এনেকুৱা ডাঙৰ এটা ডো লৈ লৈছোঁ ইয়াতে, এতিয়া বহুত ডাঙৰকৈ বেলি যাম। এনেকুৱা ডাঙৰ চাইজত এটা মই ৰুটি বনাই ল'লোঁ, কিমা বনাই লৈছিলোঁ, এতিয়া মই ইয়াতে দি যাম। আৰু ৰোলটো কৰোঁতে বহুত টাইটকৈ কৰিব লাগিব। এইফালে এইটো ধুনীয়াকৈ ৰোল কৰি ল'লোঁ আৰু এই ছাইডটো মই পানী দি দিম। চুৰি লৈ এতিয়া এনেকৈ কাট কৰি যাম,
পানীত অলপ ময়দা লৈ লৈছোঁ আৰু এটা বাটি তেল লৈ লৈছোঁ। হাতত এইদৰে তেল লগাই ল'ম। তেল লগাই ইয়াৰে এটা এটা ধুনীয়াকৈ বনাই ললোঁ আৰু এতিয়া ইয়াত ডিপ কৰি যাম। তেলখিনি গৰম হোৱাৰ পাছত একেবাৰে কম জুইত ভাজিব লাগিব। এটা বনাই গৈছোঁ আৰু ময়দাত এনেকৈ মই ডিপ কৰি গৈছোঁ। আমাৰ এজনী নামাজ পঢ়ি আহিলে, মই পঢ়াই নাই। মই ৰেচিপিটো বনাই আছোঁ কিন্তু নাম বিচাৰি পোৱা নাছিলোঁ। ৰিজুৱানাই মোক এতিয়া দিবলৈ কৈছে। কি দিম ৰিজুৱানা? পুদিনা কচৰি। আজি ৰেচিপিটোৰ নাম হ'ব পুদিনা পুদিনা কচৰি। আজি ৰেচিপিটোৰ নাম হ'ব পুদিনা কচৰি। হা, নাম পাই গ'লোঁ। এতিয়া নামটো পাই গ'লোঁ, বাকী টেষ্ট কেনেকুৱা হ'ব নাজানো। যদি ভাল লাগে তেতিয়া আপোনালোকক বনাব ক'ম, যদি বেয়া লাগে তেনেহ'লে নবনাব। এইকেইটা আজি হৈ গ'ল, বাকী টেষ্টটো ইফতাৰৰ পাছত আপোনালোকক জনাই আছোঁ দেই। আজি আমাৰ নাচমিনে ইফতাৰী উলিয়াইছে, প্লেট ৰেডি কৰিছে। বেটা উজু কৰি আহিবি যা। আৰু এইফালে ৰিজুৱানাই খিচিৰি বনাই আছে আৰু ইফতাৰ কৰি সকলোৱে খাই কাম বন কৰি এটোৱা পাছত মই চেহেৰিৰ কাৰণে তৰকাৰীখিনিও বনাই দিলোঁ। মই একেবাৰে আপোনালোকক ইফতাৰ কৰা বহুত দেৰি পাছত লগ পাইছোঁ। ইফতাৰ কৰিয়ে নামাজ পঢ়িলোঁ, মগৰিবৰ নামাজ পঢ়াৰ পাছতেই তাৰপিছত আকৌ ইফতাৰ কৰিলোঁ। ইফতাৰ কৰি চাহ তাহ খাই আজৰি হৈ তাৰপাছত জানেই আৰু পাকঘৰৰ কিমানখিনি কাম থাকে, সেইখিনিও ৰিজুৱানাই মই দুজনীয়ে পটাপট কৰিলোঁ। কৰি এতিয়া 7টা বাজিলে আৰু চেহেৰিৰ কাৰণে তৰকাৰীও পাতিলোঁ। বেটি আহিব আৰু বেটি আহি পাবহি অলপ পাছত। মই তাই অহা আগে আগে মই নামাজটো পঢ়ি আজৰি হৈ ল'ম বুলি ভাবিছোঁ। তেনেহ'লে মই পটককৈ নামাজটো পঢ়ি আহোঁগৈ। বাই বাই। আৰু প্ৰথমবাৰ মই নামাজ পঢ়ি শেষ হৈছে, তাৰ অকণমান পাছতেই বেটিও আহি পালেহি। তাইও বেচেৰি এক্সাম দি শেষ হোৱাৰ পাছতেই বাহিৰে বাহিৰে কলেজৰ পৰা ঘৰলৈ আহিলে। আৰু ইউনিফৰ্ম চেঞ্জ কৰিবলৈ টাইমো নাপালে চাগে, সেইকাৰণে ইউনিফৰ্মৰ সৈতে তাই ঘৰলৈ আহিলে। কিতাপ কিনিলে নি? হাজবেণ্ডে কেমেৰাৰ আগত ওলাবলৈ বহুত বেয়া পায় আৰু মই ফটো তুলিছোঁ বুলি কৈ মিছা কথা ক'লোঁ আৰু মনে মনে ভিডিঅ'টো উঠাই ল'লোঁ আৰু তেওঁ গমেই নাপালে ফটো তুলিছোঁ বুলিয়ে ভাবিছে। আজিলৈ বিলাক।